সংঘটিত হৈছে অঘটন পুনৰ অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি হৈছে ভ্ৰাম্যমান থিয়েটাৰত আৰু এবাৰ নাটকৰ নামত চবক সৃষ্টি কৰিবলৈ গৈ দৰ্শকৰ মাজত ফুটোৱা হৈছিল আতংকবাজী আৰু যাৰ ফলত আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো দৰ্শক ৰৈ আছে এই মুহূৰ্তৰ সপক্ষে আৰু পুনৰ সংঘটিত হৈছে ভ্ৰাম্যমান থিয়েটাৰত পুনৰ অঘটন সংঘটিত হৈছে আৰু এবাৰ নাটকৰ নামত চবক দেখুৱাবলৈ গৈ দৰ্শকৰ মাজত ফুটোৱা হৈছিল আতংকবাজী আৰু যাৰ ফলত এতিয়া গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো দৰ্শক আৰু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে নাটকৰ নামত চমক দেখুৱাবলৈ গৈ এবাৰ বিতৰ্কত সোমাই পৰিছে আৱাসন থিয়েটাৰ কিয়নো নাটকৰ নামত চমক দেখুৱাবলৈ গৈ কাৰিকৰী চমক দেখুৱাবলৈ গৈ দৰ্শকৰ মাজতে ফুটোৱা হৈছিল আতংকবাজী সেয়া বিস্তাৰ সময়ত দেখুৱা যাব কৈছোঁ আৰু কাৰিকৰী চমক দেখুৱাবলৈ গৈ দৰ্শকৰ মাজত ফুটোৱা হৈছিল আতংকবাজী আৰু যাৰ ফলত গুৰুতৰভাৱে কেইবাজনো আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো দৰ্শক আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে চমক সৃষ্টিৰ নামত দৰ্শকৰ গেলাৰীত বোমা ফুটাই ফুটোৱা হৈছিল আৰু বোমা ফুটোৱাৰ পাছত এইদৰে আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো দৰ্শক আঘাতপ্ৰাপ্ত হৈছে আৰু এইদৰে এতিয়া বিতৰ্কত সোমাই পৰিছে বিতৰ্কৰ মাজত সোমাই পৰিছে আৱাসন থিয়েটাৰ কিয়নো এতিয়া অভিনয়ৰ মঞ্চত এতিয়া অভিনয় হয়নি এতিয়া প্ৰশ্ন উত্থাপন হৈছে কিয়নো আধুনিকতাৰ নামত এইদৰে সাধাৰণ জনতাৰ জীৱনক লৈ এতিয়া যেন ভ্ৰাম্যমান থিয়েটাৰে সমূহে হেতালি খেলা দেখিবলৈ পোৱা গৈছে কিয়নো এই ঘটনাসমূহ সংঘটিত হৈ আহিছে দুদিন পূৰ্বে যতীন বৰা আৰু তাৰ পাছত শ্যামন্তিকা আৰু এইবাৰ প্ৰস্তুতি পৰাশৰৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা গৈছে আৰু এইদৰে এটাৰ পাছত আন এটা ঘটনা এতিয়া সংঘটিত হ'ব দিছে আন এটা অঘটন এটাৰ পাছত আন এটা অঘটনে এতিয়া সন্ত্ৰাস সৃষ্টি কৰিছে দৰ্শকৰ মাজত সন্ত্ৰাস সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে আৰু এইদৰে এতিয়া পুনৰ এতিয়া বিতৰ্কত সোমাই পৰিছে আৱাসন থিয়েটাৰ বিতৰ্কত সোমাই পৰিছে আৰু চবক সৃষ্টিৰ নামত দৰ্শকৰ গেলাৰীত বোমা ফুটাবলৈ গৈছিল আৰু বোমা ফুটোৱাৰ অৰ্থাৎ দৰ্শকৰ মাজত আতংকবাজী ফুটোৱাৰ পাছত কেইবাজনো দৰ্শক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে চকুত বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে এগৰাকী মহিলা চকুত বেয়াকৈ আঘাত পাইছে আৰু সমান্তৰালকৈ চেলাউৰি ফাটি ভয়ংকৰ ধৰণে আঘাত পাইছে মহিলাগৰাকী আৰু আঘাতপ্ৰাপ্ত মহিলাগৰাকীৰ নাম ইতিমধ্যে জোনালী কলিতা বুলি জানিব পৰা গৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে দুদিন পূৰ্বেও যতীন বৰাৰ ক্ষেত্ৰত সেই একেই ঘটনা সংঘটিত হৈছে লগতে বাইকসহ দৰ্শকৰ ওপৰত বাগৰি পৰিছিল যতীন বৰা আৰু সেয়া ইতিহাস থিয়েটাৰৰ কথা আছিল সমান্তৰালকৈ নলবাৰীত ৰাজতিলক থিয়েটাৰ চলি থকাৰ সময়তে শ্বৰ্ট চাৰ্কিট হৈ বাগৰি পৰিছিল অভিনেত্ৰী শ্যামন্তিকা শৰ্মা আৰু এইদৰে এইবাৰ পুনৰ দেখিবলৈ পোৱা গৈছে এবাৰ আৱাসন থিয়েটাৰৰ মঞ্চত এবাৰ চমক দেখুৱাবলৈ গৈ আতংকবাজী ফুটোৱা হৈছিল কাৰিকৰী চমক দেখুৱাবলৈ গৈ দৰ্শকৰ মাজত আতংকবাজী ফুটোৱা হৈছিল আৰু যাৰ ফলত কেইবাজনো দৰ্শক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে আৰু লগতে এগৰাকী মহিলা দৰ্শকে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে চকুত চেলাউৰিত ভয়ংকৰ ধৰণে আঘাত পাইছে আৰু আঘাতপ্ৰাপ্ত মহিলাগৰাকী জোনালী কলিতা বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু এইদৰে এতিয়া আধুনিকতাৰ নামত এতিয়া চমক দেখুৱাবলৈ গৈ এনেদৰে গেলাৰীত বোমা ফুটোৱা হৈছে আৰু বোমা ফুটাই দৰ্শকৰ নিৰাপত্তাৰ প্ৰতি যেন ভূক্ষেপ নাই এইসকল থিয়েটাৰ গোষ্ঠীৰ কিয়নো এতিয়া এইদৰে পুনৰ এক অঘটন সংঘটিত হৈছে ভ্ৰাম্যমান থিয়েটাৰত আৰু আধুনিকতাৰ নামত যে চমক দেখুৱাবলৈ গৈছিল কাৰিকৰীৰ চমক সেয়া দেখুৱাবলৈ গৈ এতিয়া দৰ্শকৰ মাজতে বোমা ফুটোৱা হৈছিল আৰু তাৰে পাছতে কেইবাজনো দৰ্শক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে বা এতিয়া নিৰাপত্তা যিখিনি দৰ্শকৰ প্ৰতি যিখিনি নিৰাপত্তা থাকিব লাগে বা নিৰাপত্তাৰ প্ৰতি যেন এইসকল থিয়েটাৰ গোষ্ঠীৰ ভূক্ষেপ নাই সেয়া এতিয়া প্ৰশ্ন উত্থাপন হৈছে কিয়নো এতিয়া অভিনয় চাবলৈ গৈ সস্তীয়া স্থান চাই উভয় দৰ্শকে এতিয়া চিন্তা কৰিবলগীয়া হৈছে নিজৰ জীৱনটোক লৈ এতিয়া চিন্তিত হৈ পৰিছে প্ৰতিজন দৰ্শক কিয়নো এতিয়া ভ্ৰাম্যমান থিয়েটাৰত এতিয়া দেখিবলৈ পোৱা গৈছে এটাৰ পাছত আন এটা অঘটন সৃষ্টি হৈছে আৰু দৰ্শকো আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে আৰু এইদৰে পাঠশালাত আৱাসন থিয়েটাৰত মঞ্চত এইদৰে অঘটন সংঘটিত হৈছে আৰু এই দৃশ্য ব্যৱহাৰ কৰা ফটকা ফুটি এইবাৰ আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও দৰ্শক আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে আৰু লগে লগে আনে এগৰাকী দৰ্শক নিশান্ত দাস বুলি জানিব পৰা গৈছে আন এগৰাকী দৰ্শক আঘাতপ্ৰাপ্ত হৈছে আৰু যি বোমা ফুটোৱা হৈছিল চমক সৃষ্টি কৰিবলৈ গৈ যি বোমা ফুটোৱা হৈছিল দৰ্শকৰ মাজত সেই বোমাত আঘাতপ্ৰাপ্ত হৈছে নিশান্ত দাস নামৰ আন এগৰাকী দৰ্শক আৰু এইদৰে দেখিবলৈ পোৱা গৈছে নাটকৰ নামত চমক দিবলৈ গৈ এইদৰে এতিয়া বিতৰ্কত সোমাই পৰিছে আৱাসন থিয়েটাৰ এতিয়া প্ৰশ্ন উত্থাপন হৈছে অভিনয়ৰ মঞ্চত এতিয়া কেৱল অভিনয় হয়নে এতিয়া ইয়াকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে কিয়নো আধুনিকতাৰ নামত এতিয়া সাধাৰণ জনতাৰ জীৱনক লৈ এতিয়া যেন ভ্ৰাম্যমান থিয়েটাৰসমূহে হেতালি খেলিছে কিয়নো এতিয়া যি নিৰাপত্তা দৰ্শকৰ ক্ষেত্ৰত যি নিৰাপত্তাৰ প্ৰতি যেন ভ্ৰাম্যমান থিয়েটাৰৰ যি নাট্যগোষ্ঠী যেন নিৰাপত্তাৰ প্ৰতি
কোনো ধৰণৰ ভূক্ষেপ নাই, কিন্তু এইদৰে এতিয়া সংকট বিপৰীত হৈছে অঘটন। আৰু তেনেকুৱা পুনৰ এক অঘটন সংঘটিত হৈছে ঐতিহ্যমণ্ডিত পাঠশালাৰ আৱাসন থিয়েটাৰত। এবাৰ অঘটন সংঘটিত হৈছে আৰু চমক সৃষ্টি কৰিবলৈ গৈছিল, চমক সৃষ্টি কৰিবলৈ গৈ দৰ্শকৰ গেলাৰীতে বোমা ফুটোৱা হৈছিল আৰু বোমা ফুটাই আঘাতপ্ৰাপ্ত হৈছিল কেইবাজনো দৰ্শক। আৰু গেলাৰীত বোমা ফুটোৱাৰ পিছত আঘাতপ্ৰাপ্ত কেইবাগৰাকী দৰ্শক আঘাতপ্ৰাপ্ত হৈছিল আৰু বিশেষকৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল এগৰাকী মহিলা। আৰু মহিলাগৰাকী তেলাউৰি ফাটিছিল আৰু ভয়ংকৰৰূপে মহিলাগৰাকী আঘাতপ্ৰাপ্ত হৈছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু লগতে আঘাতপ্ৰাপ্ত মহিলাগৰাকীৰ নাম জোনালী কলিতা আৰু সমান্তৰালকৈ আঘাতপ্ৰাপ্ত আন এগৰাকী দৰ্শক হৈছে নিশান্ত দাস। নিশান্ত দাসো ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে আৰু যি চমক সৃষ্টিৰ নামত যি বোমা ফুটোৱা হৈছে সেই বোমা আঘাতপ্ৰাপ্ত হৈছে নিশান্ত দাস দৰ্শক। আৰু পূৰ্বেও যতীন বৰাৰ ক্ষেত্ৰত সেই একেই পুনৰ অনুৰূপ ঘটনা দেখিবলৈ পোৱা গৈছে। এটাৰ পাছত আন এটা অঘটনে এতিয়া সন্ত্ৰাসৰ সৃষ্টি কৰিছে, দৰ্শকৰ মাজত এতিয়া ত্ৰাসৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। দৰ্শকে এতিয়া অভিনয় চাবলৈ যাবনে, থিয়েটাৰ চাবলৈ যাবনে, এতিয়া বাৰে বাৰে ভাবিবলগীয়া হৈছে। কিয়নো এতিয়া যি দৰ্শকৰ ক্ষেত্ৰত যি নিৰাপত্তা, সেই নিৰাপত্তাৰ প্ৰতি যেন কোনো ভূক্ষেপ নাই, থিয়েটাৰ গোষ্ঠীৰ যেন কোনো ভূক্ষেপ নাই। কিয়নো এতিয়া সদায় এতিয়া ৰাজ্যত যিহেতু বিভিন্ন প্ৰান্তত এতিয়া থিয়েটাৰ চলি আছে, গতিকে দৰ্শকসকলে থিয়েটাৰ চাই ভাল পায় আৰু থিয়েটাৰ চাবলৈ গৈ এইদৰে এতিয়া আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে কেইবাজনো দৰ্শক। ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে যি ঘটনাসমূহ বিগত দুটা দিনত সংঘটিত হৈছে, যতীন বৰাৰ ক্ষেত্ৰতে হওক বা শ্যামন্তিকাৰ ক্ষেত্ৰতে হওক বা এইবাৰ প্ৰস্তুতি পৰাশৰৰ ক্ষেত্ৰতে হওক, এতিয়া যিদৰে অঘটন সংঘটিত হৈছে এতিয়া দৰ্শকে ভয় কৰিবলগীয়া হৈছে। কিয়নো দৰ্শকৰ মনত এতিয়া ত্ৰাসৰ সৃষ্টি হৈছে। আচলতে দৰ্শকসকলে সঁচাকৈ থিয়েটাৰ চাব যাবনে, এইদৰে এতিয়া দৰ্শকৰো মনত এতিয়া সন্দেহ হৈছে বা ত্ৰাসৰ সৃষ্টি হৈছে। আৰু এইদৰে এতিয়া আধুনিকতাৰ নামত চমক দেখুৱাবলৈ গৈ এইদৰে এইবাৰ সংঘটিত হৈছে বিতৰ্কৰ মাজত সোমাই পৰিছে আৱাসন থিয়েটাৰ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330